বন্ধু-বান্ধৱীসকল আজি আপোনাকৰ মাজত খোৱা ভিডিঅ' এটা লৈ আহিছোঁ আজি মই কি কি আনিছোঁ আপোনালোকৰ মাজত নিশ্চয় শ্বেয়াৰ কৰোঁ আজি বহুত গৰম সেইকাৰণে ভাবিলোঁ পানী দিয়া ভাত ৰাতিয়ে পানী দিয়া হৈছিলে তাৰপৰা ভাবিলোঁ আপোনালোকৰ মাজত আজি খোৱা ভিডিঅ'টোকে লৈ আহিছোঁ আৰু পানী দিয়া ভাতৰ লগত কি কি চব্জি আনিছোঁ আপোনালোকৰ মাজত নিশ্চয় শ্বেয়াৰ কৰিম এয়া আনিছোঁ বেঙেনা ভাজি সৰু সৰু বেঙেনা এয়া আলু ভাজি আৰু এয়া হৈছে ভাতকেৰেলা আলু পিটিকা আৰু এয়া হৈছে ভাতকেৰেলা বইল ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ আৰু পঁইতা ভাতৰ লগত পিঁয়াজ আৰু জলকীয়া নহ'লে খাই টেষ্ট নালাগে এতিয়া খাবলৈ ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব যদি ভাল লাগে ভিডিঅ'টো চাই লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যোনসকলে মোৰ ভিডিঅ'বিলাক নতুন ফ্ৰেণ্ডে চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিছোঁ ব'লক খাবলৈ এতিয়া ষ্টাৰ্ট কৰোঁ মই খাই ভাল পাওঁ পানী দিয়া ভাত আপোনালোকে খাই ভাল পালে নাই জনাবচোন ধুনীয়া টেঙা হৈছে টেঙাটো ধুনীয়া জোখত হৈছে ৰাতি পানী দিয়া ভাতৰ টেঙাটো ধুনীয়া হয় পানী দিয়া ভাতত বেছি লাগে চব্জি আৰু পিটিকা হ'লে বেছি ভাল লাগে সেইকাৰণে ভাবিলোঁ আজি পিটিকাই খাৰু আৰু ভাতকেইটা পঁইতা ভাত খাই কোনে কোনে ভাল পোৱা কমেণ্ট কৰিবা দেই মোৰ খোৱা হৈ গৈছে বহুত তৃপ্তিয়ে এসাঁজ খালোঁ পানী দিয়া ভাত
হক বেলেগ ছুচে মাৰিলেও নাই মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আপোনালোকৰ যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব যদি এইটো ভিডিঅ'ত আপোনালোকে বেছি মৰম চেনেহ দিয়ে নেক্সট ভিডিঅ'ত লগ পাই আছোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিছোঁ এতিয়ালৈ বাই বাই।